আহিছিলোঁ এটা বাইকৰ ভিডিঅ' বনাম বুলি, কাৰণ আপোনালোকে যিহেতু বহুতে ডিমাণ্ড কৰি থাকে যে মোৰ পৰা আপোনালোকে বাইকৰ ভিডিঅ' চাব বিচাৰে, বাইক কিমান টকাত পায়, কিমান টকা ডাউন পে'মেণ্ট দিলে মানে ঘৰত লৈ যাব পাৰি। কিন্তু শ্ব'ৰুমত আহি বাইকবোৰ দেখি মনত পৰিল যে মোৰ নিজৰে এখনো বাইক নাই। তো সেইকাৰণে ভাবিলোঁ যে আজি মই এখন বাইক লৈ লওঁ। কিন্তু মই যিহেতু আহিছিলোঁ হিৰোৰ শ্ব'ৰুমত, কিন্তু ইয়াতে বহুতকেইখন বাইক আছে বাৰু। হিৰোৰ এক্সট্ৰিম আছে এইফালে, তাৰপিছত এইফালে কৰিশ্মা আছে, এক্সপাল্ছ আছে, গোটেইখিনিতো ইয়াততো স্কুটিও আছে, কিন্তু মই লওঁ কি, পইচাও বেছি নাই। ফাইনেন্সতো ল'ব পাৰা, ফাইনেন্সৰ সুবিধা আছে বহুতখিনি ইয়াতে। কিন্তু মই লওঁ কি বাইক, অ' আকাশ দাসন কি ল'বা, লোৱা যদি এক্সপাল্ছখন লওঁ, খুব ধুনীয়া হ'ব তোমাৰ ৰাইডৰ কাৰণে, গম পাইছা ন? এক্সপাল্ছ এক্সপাল্ছখন লওঁ, ভাল এক্সপাল্ছখনো বেয়া নহয় আকাশ দাই কোৱাৰ নিচিনা হয়, কিন্তু মই মোৰ মানে সেই কালাৰটোৱে ভাল লগা নাই। আৰু বিবেক দাও আছে, বিবেক দা কি ক'বা এক্সপাল্ছখনৰ কথা? এক্সপাল্ছখন একদম ধুনীয়া গাড়ী, একদম মজা গাড়ী, টুৰ কৰি বঢ়িয়া লাগে। কিন্তু সেই কালাৰটোৱে আছে বৰ্তমান, মানে মই যিটো কালাৰ বিচাৰি আছোঁ সেই কালাৰটো পোৱা নাই। সেই কালাৰটো মানে এতিয়া তই কি বিচাৰি আছা? হোৱাইট এণ্ড ব্লু। হোৱাইট এণ্ড ব্লু হ'ব, মালিকৰ লগত কথা পাতি আছোঁ। আৰু মোৰ মানে এনেকুৱা হঠাৎ প্লেনিং যে কোনোৱে গম নাপায়, ক'ব গ'লে মোৰ আনকি লগৰ যে মনোজেও গম নাপায়, ঘৰত মানে দুটামান মানুহে জাষ্ট গম পায়। মই এতিয়া মনোজক ফোন মাৰিছোঁ এইটো কাৰণে। হেল্ল' হয়, মই এটা কথা ভাবি আছোঁ, বাইক এখন ল'ম বুলি ভাবি আছোঁ, কেনেকুৱা হ'ব? নাই মানে হঠাৎ মানে প্লেনিংটো কৰিলোঁ। কেতিয়ালৈ মানে? এতিয়াই লওঁ। কি ল'বি? এক্সপাল্ছখন লৈ দিওঁ। ইও মানে এতিয়াই গম পায়, মানে এনেকুৱা প্লেনিং, আপোনালোকে হয়তো ভাবিব পাৰে যে পুৰা একদম প্লেনিঙত বুলি, কিন্তু একো প্লেনিং নহয় হঠাৎ। আৰু ইয়াৰে শ্ব'ৰুমৰ মেইন অ'নাৰৰ লগত কথা পাতিলোঁ, আৰু এতিয়া বৰ্তমান বাইকখন গুদামৰ পৰা আনিব বুলি কৈছে, মানে এনেই দুদিন লাগে কিন্তু মই কোৱাৰ কাৰণে আজিয়ে আনি দিব। আৰু মই পে'মেণ্ট এতিয়া কৰিবলৈ ওলাইছোঁ, মানে এনেকুৱা হৈছে মানে মই বাইকখনে দেখা নাই কিন্তু মানে পে'মেণ্ট কৰি দিলোঁ। আৰু ফাইনেলি হৈ গ'ল, মানে নিজৰ টকাৰে এখন বাইক কিনিব মোৰ এটা সপোন আছিল, তো আজি সপোনটো পূৰণ হ'ল। আৰু এয়া হ'ল মোৰ ভাইটি, আৰু সকলোৰে বাৰু সপোন থাকে নিজৰ টকাৰে কিনিব বুলি, মই তেনেকৈ কিনিলোঁ ইয়াৰে লালমাটিত। আমাৰ বৈশিষ্ট্য চাৰিআলিৰ পৰা যদি আহে আপোনালোকে এইফালৰ পৰা জালুকবাৰী চাইডত আহিলে এইটো দেখাব, লালমাটিতে আছে এইটো হিৰো শ্ব'ৰুমটো, এই শ্ব'ৰুমটোৰ পৰাই মই ল'লোঁ। আপোনালোকৰ যদি ভাবি আছে যে হিৰোৰ বাইক ল'ম, এক্সপাল্ছে হওক নাইবা কৰিশ্মা লয়, স্কুটি লয়, যি লয় লওঁ বাৰু, কোনো ধৰণৰ টেনশ্যন নাই, ফাইনেন্সৰো সুবিধা আছে, টেনশ্যন নাই। মই কণ্টেক্ট নম্বৰ এটা ডিছক্ৰিপশ্যন দি থ'ম, সেই কণ্টেক্ট নম্বৰটো যদি আপোনালোকে কল কৰে তেতিয়াও হৈ যাব। ফাইনেলি হৈ গ'ল এনেকুৱাকৈ লোৱা বিবেক দা, বা থেংক ইউ। আকৌ এইফালে আছে আকাশ দা, ভাল লাগিছে বাইকখন লোৱাৰ কাৰণে, থেংক ইউ। এইখনে হ'ল বাইকখন, মানে যি ৰাতিপুৱা মানে পূজা চূজা কৰিলোঁ, গোটেইখিনি কৰি পেলাই চেলুন আহিছিলোঁ পুৰা। আৰু বাইকখনৰ দামটো হৈছে 176,000 প্লাছ, মানে 1,67,000 মানে তাৰে ওপৰত আৰু মানে প্ৰাইচটো, কোনোবাই যদি ল'ব বিচাৰে তাৰ পৰা ল'ব পাৰে। আৰু এতিয়া আহিছোঁ বিবেক দাৰ তাতে। অ' বিবেক দা, ক'ত মানুহ বিবেক দা? আৰু আকৌ এটা নেক্সট ভিডিঅ' লগ পাম, বাইকৰ ভিডিঅ' হওক, হোমষ্টে ভিডিঅ' গোটেইবিলাক পাই থাকিব। যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ দিয়ক, এই পাত সেই বাইকৰ চাৰিপাত।